সিকিউরিটি থাকার পিছতো তেখেতে নিজে গাড়ি চলাই আহিছে, মোক আমাক লৈ আহিছে, মই আহিছিলো, নাইকল সিনহা আহিছিলে, সেইজনো এজন কৃতজ্ঞ অসমীয়া। তেওঁ সুন্দৰ বিহুগীত প্ৰদৰ্শন কৰিছিলে আৰু এইখিনিতে ক'ব বিচাৰিছো এই অসমীয়া সন্তানজনৰ যি কৃতজ্ঞ সন্তানজনৰ যি প্ৰয়াস, যি আশা অসমখনক লৈ, ই এটা বহুত ডাঙৰ প্ৰয়াস আমি ভাবোঁ। এই প্ৰয়াসক যাতে অসমবাসী আদৰি লয় আৰু এই সন্তানৰ যি আশা, সেই আশা যাতে ফলপ্ৰসূ হয় তাৰ বাবে সদায় সহযোগিতাৰ লগতে আশীৰ্বাদ যাতে প্ৰদান কৰে, সেয়াই তেখেতে নিশ্চয় কামনা কৰে। পুৰণি গুদামৰ মৃৎশিল্পী পাৰ্থপ্ৰতিমৰ স্বাস্থ্যৰ বুজ ল'লে প্ৰধানমন্ত্ৰীৰ জ্যেষ্ঠ ভাতৃ হোম ভাই মোদী আৰু ৰাজেন সিনহাই। যোৱা 3 আগষ্টত কভিডত আক্ৰান্ত হৈ নগাঁও কভিড হস্পিটেলত চিকিৎসাধীন হৈ থকা পুৰণি গুদামৰ মৃৎশিল্পী পাৰ্থপ্ৰতিম বৰুৱাক ফোনযোগে স্বাস্থ্যৰ বুজ লয় নমুনাছাৰ নেশ্যনেল জেনেৰেল ছেক্ৰেটাৰী তথা পি এন পানিকাৰ নেশ্যনেল ৰিডিং মিছন অসমৰ প্ৰেচিডেণ্ট আৰু স্বচ্ছ ভাৰত অভিযানৰ উত্তৰ প্ৰদেশৰ কোঅৰ্ডিনেটৰৰ লগতে ভাৰতীয় মোদী আৰ্মীৰ ডেপুটি নেশ্যনেল প্ৰেচিডেণ্ট ৰাজেন সিনহাই আৰু প্ৰধানমন্ত্ৰী মোদীৰ জ্যেষ্ঠ ভাতৃ সুমা মোদীয়ে। উল্লেখ্য যে নগাঁও কভিড হস্পিটেলৰ বিভিন্ন দিশৰ বিভিন্ন পৰিৱেশ ফেচবুক যোগে ৰাজহুৱা হোৱাৰ পিছতে পাৰ্থলৈ ফোন আহে। পাৰ্থৰ লগতে সকলো ৰোগীৰ ভিডিঅ' কনফাৰেন্স যোগে স্বাস্থ্যৰ বুজ লোৱাৰ লগতে বিভিন্ন দিশৰ আলোচনা কৰে আৰু পাৰ্থৰ আশু আৰোগ্য কামনা কৰে। লগতে ৰাজেন সিনহাই পাৰ্থক জানিবলৈ দিয়ে যে অতি শীঘ্ৰেই নিৰ্মাণ হ'ব অসমৰ পৰা যোৱা ৰাইজৰ বাবে বৃন্দাবনত এখন আশ্ৰম, য'ত সিনহাই পাৰ্থৰ পূৰ্ণ সহযোগিতা কামনা কৰাৰ লগতে অসমবাসীৰ সহযোগিতাও কামনা কৰে। উল্লেখযোগ্য যে ৰাজেন সিনহা হৈছে ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিষ্ঠিত এজন অসম সন্তান। নগাঁৱৰ পৰা নিতুল দাসৰ ৰিপৰ্ট পাটকাই টিভি। ৰাইজক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছো তেখেতসকলৰ আশীৰ্বাদ, সহযোগিতা আৰু যি মানসিক প্ৰেৰণা যোগালে তাৰ বাবে মই অনুভৱ কৰিছো আজি মই বহুখিনি সুস্থ। স্বাস্থ্যকৰ্মী, চাফাইকৰ্মী সকলোৱে মোক সহযোগিতা আগবঢ়াইছে, তেখেতসকলক মই অকদ্য প্ৰণিপাত জনাইছোঁ। বহুতেই খবৰ লৈ আছে নৰিয়া দেহাত, মই সকলোকে আকৌ আহ্বান কৰিছোঁ সামাজিক দূৰত্ব বজাই ৰাখক, সচেতনতা অৱলম্বন কৰক। আজি মোক নমো সামাজিক চৰকাৰী এছ'চিয়েশ্যনৰ ৰাজেন সিনহা মহোদয়ে ফোন কৰিছে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জ্যেষ্ঠ ভাতৃ সুন্ধাই মোদীয়েও মোক খবৰ লৈছে, স্বাস্থ্যৰ বুজ লৈছে আৰু বিভিন্ন দিশৰ আলোচনা কৰিছে আৰু আশু আৰোগ্য কামনা কৰাৰ লগতে এটা ভাল খবৰো দিছে যে আমাৰ বৃন্দাবনত যিসকল অসমৰ পৰা যাত্ৰী যায় সেইসকলৰ বাবে অতি শীঘ্ৰেই এখন আশ্ৰম নিৰ্মাণ কৰিবলৈ গৈ আছে, তাৰ এটা শুভবাৰ্তাও দিছে। মই নথৈ আনন্দিত হৈছোঁ, মই পূৰ্ণ সহযোগিতা আগবঢ়াম সুস্থ হৈ উঠি। আৰু অসমবাসী ৰাইজলৈ মই তাতৰ অনুৰোধ কৰিছোঁ সামাজিক দূৰত্ব বজাই ৰাখক, সচেতনতা অৱলম্বন কৰক, মানৱতাৰ স্বাৰ্থত ৰাজনীতিৰ ঊৰ্ধত সকলো একগোট হৈ কভিডক পৰাস্ত কৰক।